Hey, dostu, there. Aji mor bhakare nahoy. Aji moi dostu bhakare apnalokok sagotom janalu. Aru robo robo moi koi asu, koi jai asu. Hello everyone. Moi Lolita. Mor channel dilo apnaloke subscribe kori dise. Tetiale thank you so much. Aru jodi new hoy please subscribe kori dibo. Kakhote thoka bell icon tu click kori bolai na paharibo. Aru all notification press kori thole ahibo lagiya video bur apnaloke agotiyake pai thakibo. Aru aji rati koi ulalu. Aru moi asu aji yau thoka ghoro. বৰপেটাৰ উদৰ অৰ্থাৎ ভাড়াঘৰটোতে তাৰ পৰা মই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু আজি গৈ আছোঁ আজি ডিম্পু ভাইটিৰ জন্মদিন আৰু সেয়েহে মই নলবাৰীত গৈ আছোঁ বলক মোৰ লগত আৰু আপোনালোকক দেখুৱাম নাৰায়ণ পূজাখনো আপোনালোকে চাব পাব আৰু মোৰ ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব তেতিয়াহে বন্ধুবৰ্গবিলাকেও পাব আৰু মোৰো ভাল লাগিব বলক Hello, Namaskar, brother. How are you? I'm fine. How is it? My house is very nice. I have gone to the temple. I have visited. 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 মানে জন্মৰ পৰাই আমাৰ ঘৰত পৰিল পৰি কপচু এতিয়া তাই ডাক্তৰক দেখাইছে ঔষধ দিছে স্প্ৰে দিছে ভিটামিন বি খুৱাই নিছো এতিয়া হ্যাঁ আছে এয়া মই অলপ বিচাৰি বিচাৰি ঘৰ ওলালো তোমাৰ তুমি মাতিছিলা কেতিয়া তুমি আহিবা কিন্তু আজি আৰু উপায় নাই আহি গৈছো এ পিছত মই দেখাই আছে এয়া অ থ্যাংক ইউ বহুত বহুত ধন্যবাদ পূজা কৰি আছে পুৰুইতে চাও আমাৰ সৰু টিকলা জ্ঞানদীপ ঠিক আছে মই কথা পাতিম দেই তোমাৰ লগত বাইৰে বলক এয়া বাজনীয়ে নিজে বনাই নিছে বোলে কেমেৰা সব পিনে কেমেৰা চলি আছে হে দোস্ত হাই হাই Dimpu mama rumor dorja portrait Om.
ইয়াতে দেখিছে নে আইনুই আধাৰ খুৱাই আছে আৰু এইটো হৈছে ডিম্পুৰ ঘৰ ইয়া পূজাত আহিলোঁ আমি তাৰ জন্মদিন উপলক্ষে এতিয়া চৰাইটোকতো থ'ব নোৱাৰোঁ ক'ত থ'ম ইয়াতে থ'লোঁ আৰু লৈ আহিছোঁ এয়া চিৰিঞ্চেৰে খুৱাই আছে আইনুই আধাৰ চাওক ভোগ নারায়ণ পূজা দেখাও নারায়ণ পূজা গোপাল ভোগ গোপাল ভোগ খাই আছো আমি এই মাইনে দেখুৱাই দিয়া গোপাল ভোগে ভোগ ভাইটি যিহেতুকে পাতি লৈছিলো মই মানালীৰ পৰা লৈ আহিছো গাড়ী চলাই আছে চাওক আমাৰ গাড়ী গাড়ীখন ওলাই দি আছে এনেকে ওলাই আহিলো বাই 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 বাই
এতিয়া মিনমৰ এইটো এনেকুৱা খঙাল ঠিক আছে মিনময় বলা এয়া মিনময়ৰ মা গৈ আছে আইনু আহা ভয় কৰি আছে তাই এয়া ডিম্পুৰ ঘৰৰ পৰা মিনময়ৰ ঘৰ পালোঁ এতিয়া অলপ বহি আছোঁ আমি আৰু এয়া হৈছে জাৰ্মান শেফাৰ্ড টমি লাগিছিল তুমি লৈ যাওঁ তলাৰ পোৱালি বলা মা বলা আহোঁ দিয়ক বাই বাই আহিম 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 মিনময় বাই আহিছোঁ বাই বাই এতিয়া যাওঁ ভিডিঅ'টো শেষ কৰিছোঁ বহুত দীঘলীয়া নকৰোঁ আহিছোঁ বাই বাই